actually the point of having a UCC is not to create a uniformity in you can say uniformity in the civil affairs with respect to one particular religion. Actually খেলটো উল্টা হয়। আইডিয়াটো এইটো যে যিবিলাক বস্তু আমাৰ ধৰ্মগ্ৰন্থবিলাকত আছে, ধৰ্মগ্ৰন্থই যিবিলাক ডাইৰেকশ্যন দিয়ে, স্ক্ৰিপচাৰ্ছবিলাকে যিবিলাক ডাইৰেকশ্যনছ দিয়ে, সেইবিলাকত ষ্টেট কম্পিটেণ্ট হয় জানো টু মেক এ ল? এতিয়া আজি UCC আনা মানে কি? য়েছ, ইউ আৰ ৰেকগনাইজিং দ্য ৰাইট অফ ষ্টেট থ্ৰু legislature to enact a law on matters which are essentially part of scriptures. So UCC actually it doesn't bother about what this religion says or what that religion says. Your main core theme to hoise je state paribone nai law banabo. Are you getting it? So it actually empowers the state to make law or state or position to strong kore. So that actually is the reason why we have such a provision in our constitution itself. Iman controversial by iman jodi bostuto negative ba anti diversity hol heten tetiale constitution ketio na thakile hoy. Constitution thokar uddesho to etu progressive idea je amar eta criminal matters to it is all equal as irrespective of your background. Apuni jodi eta crime kore apunar punishment to same hobo, to in civil matters tete kio beleg hobo lage. So that is the basic idea. It is to politicize and communalize nokorake jodi ami impartially sao the with respect to the ability of the state to make law, then it becomes abundantly clear that it is actually not a very controversial thing. Ami jodi properly sao, if you don't make a mountain out of a molehill, etuku jodi koribole mon nai, tetia hole it's quite a plain and simple thing which should be done everywhere. That is my opinion, and that is how I think you should project it as well. Last class আমি কৰিছো Stargate ওপৰত কৈছো। AI লৈ পেলাই আপোনাক ইমান কনফিউজ নহব, এনেকুৱা একদম একো ডাঙৰ বস্তু নহয়, সিম্পল কথা। এটা কম্পিউটাৰত কি থাকে? সফটওয়্যাৰ থাকে আৰু হাৰ্ডওয়্যাৰ থাকে। AI টো কি হয়? হাৰ্ডওয়্যাৰ নে সফটওয়্যাৰ হয়? AI টো একচুয়ালি এটা সফটওয়্যাৰে হয়, অলপমান কমপ্লেক্স সফটওয়্যাৰ। সেইটোৱে হেৰি আমি এটা সিম্পল আমি MS Word বা Excel যেনেকুৱা এটা সফটওয়্যাৰ হয়, AIও সেনেকুৱা এটা সফটওয়্যাৰ, বাট তাক ইমানে বেছিকৈ ট্ৰেইন কৰে যে সি আমি যেনেকৈ ডাটা প্ৰচেছ কৰিব পাৰোঁ তেনেকৈ সিও ডাটা প্ৰচেছ কৰিব পৰা যায়, বিকজ দে আৰ ট্ৰেইনড। চ' এতিয়া গোটেই কণ্ট্ৰভাৰ্চি বা গোটেই ইছ্যুটো হৈ আছে, হাউ ৱেল কেন ইউ ট্ৰেইন ইউৰ AIs অৰ ইউৰ তাকে কালি আমি কি এটা টাৰ্ম ইউজ কৰিছিলোঁ, লাৰ্জ লেংগুৱেজ মডেলছ। সেইবিলাকক আমি কিমান বেটাৰ ট্ৰেইন কৰিব পাৰোঁ, কিমান বেটাৰ কোৱালিটি ডাটা দিব পাৰোঁ। চ' এইবিলাকৰ ওপৰত এগেইন বিকজ দ্য কেপাচিটি টু ট্ৰেইন AIs আৰ ইনক্ৰিজিং এভৰি ডে বুলি ক'লেও ভুল নহ'ব। এতিয়া DeepSeek US-ত খলকনি লগাই দিছে, সেইটো কাৰণে Stargate এতিয়া আকৌ আহিছে, গোটেই সোপা মিলিছে US-ৰ টপ কোম্পানীবিলাক। আমি আলোচনা কৰিছোঁ, মানে আটাইতকৈ ভয় লগা কথাটো এইটো যে পাৱাৰ monopolize হৈ যাব পাৰে। এতিয়া companies like Microsoft, companies like Tesla, they might actually you can say create certain oasis of progress of which is actually beyond imagination. বহুত বেছি ধনী মানুহ হয়তো এটা জায়গাত কনসেন্ট্ৰেট থাকিব আৰু গোটেইখন ডিপ্ৰাইভড মানুহ হৈ থাকিব পাৰে। চ' ক্ৰছ ইনইকুৱেলিটি ক্ৰিয়েট কৰি দিব পৰা পটেঞ্চিয়েল আছে, কনচেন্ট্ৰেশ্যন অফ ৱেল্থ বহুত বেছি হোৱাৰ সম্ভাৱনা আছে। সেইটো কাৰণে AI গভাৰ্নেন্স becomes an important area এইটো সামিটত, সেইটো কথা that will be analyzed. However, when we talk about the key concerns regarding AI, তিনটা primary concerns আমি এতিয়া নিউজত আহে। প্ৰথম কনচাৰ্ণটো হৈছে উইথ ৰেচপেক্ট টু প্ৰাইভেচি মানে কি? প্ৰাইভেচি মানে বেচিকেলি এতিয়া ধৰক আমাৰ এটা আমি স্মাৰ্ট ৱাটচ এটা পিন্ধি আছোঁ, আমাৰ গোটেই ডাটাখিনি স্মাৰ্ট ৱাটচত থাকে। হাউ দ্য AI কোম্পানী উইল ইউজ ডেট, মেনিপুলেশ্যনৰ কথা থাকিব। মেবি হেল্থ ইঞ্চুৰেঞ্চ কোম্পানীক সেই ডাটাখিনি বেছি দিলে হেল্থ ইঞ্চুৰেঞ্চৰ প্ৰিমিয়াম সেইটো হিচাপত জেনেৰেট কৰিব পাৰে, সেইটোতো আমাৰ কনচাৰ্ণ নোহোৱাকৈ ইউজ কৰিব পাৰে। তাৰপিছত ফেচুৱেল ৰেকগনিশ্যন ছফ্টৱেৰ থাকে, সেইবিলাক কেনেকৈ ইউজ হয় সেইবিলাকৰ কথাও আছে। তাৰপিছত ছেকেণ্ড লেভেল অফ AI ইজ ইউৰ AI বায়াছ যিবিলাক থাকে, যেতিয়া কোনোবাটো ডাটা চাইণ্টিষ্টেতো এইবিলাক AI বনায়। এতিয়া সি কোনবিলাক ডাটা দিব, সি কেনেকুৱা ডাটা কিউৰেট কৰিব, ডেট কেন হেভ এ ডেট্ৰিমেণ্টেল এফেক্ট। এতিয়া ফৰ এক্সাম্পল গুগল এডছত দেৰ ৱাজ এ ষ্টাডি বাই কাৰ্নেগী ইনষ্টিটিউশ্যন, তেওঁলোকে বিচাৰি পালে যে গুগল এডছে মতা মানুহক হাই পেয়িং জবছৰ বেছি অফাৰ দিয়ে মাইকী মানুহতকৈ। চ' এগেইন that is obviously because of certain biases inbuilt in that AI.
which has been done by the person feeding that data. যোনে ট্ৰেইন কৰিছে সেই এআইটোক তেওঁৰ বায়াছটো তাতে আহি যাব ন। ডেট ইজ আনাডাৰ ইম্পৰ্টেণ্ট ইছ্যু, যিটো ছিষ্টেম বায়াছ বুলি কয়। আৰু থাৰ্ড ইজ ৰিগাৰ্ডিং ইণ্টেলেকচুৱেল প্ৰপাৰ্টি, যিটো আজি পেপাৰতে আছে যে আমাৰ নিউজ এজেঞ্চিবিলাকে তেওঁলোকৰ যিবিলাক কপিৰাইটেড কণ্টেণ্ট আছে সেইবিলাক অ'পেন এআই ইউজ কৰিছে। অ'পেন এআই মানে চেট জিপিটিৰ যিটো কোম্পানী, তেওঁলোকে ইউজ কৰি পেলাই তেওঁলোকৰ নিজৰ লেংগুৱেজ মডেলবিলাকক ট্ৰেইন কৰিছে। সেইটোতো অভিয়াছলি ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইট ভাইলেশ্যন। চ' সেইটোৰ এগেইনষ্টে দিল্লী হাইকোৰ্টত এটা কেছ কৰিছে এতিয়া। দে আৰ ফাইলিং এ কেছ এগেইনষ্ট অ'পেন এআই। চ' দেট ইজ এ কি কনচাৰ্ণ যে প্ৰপাৰ ইউজ অফ কপিৰাইটেড কণ্টেণ্ট। চ'